এই আজি অন্তিম পৰ্যায়ৰ ভোটদান কিছু সময়ৰ পাছত আৰু 15 মিনিটৰ পাছত শেষ হ'ব। প্ৰেক্টিকেলি ইয়াত 6:30 বজালৈকে থাকিব আৰু ইয়াৰ পাছতে আমাৰ এক্সিট পলৰ গোটেই হেৰিটো আহিব। কিন্তু আজি গোটেই কথাটো আমি লিখি শুনি দেখি যি বুজিছোঁ, আজি ভাৰতীয় জনতা পাৰ্টীয়ে মোৰ যি হিচাপ, মোৰ ব্যক্তিগত হিচাপ, এইটো কোনো দলীয় হিচাপ নহয়, আমি 320টা ছিট আমি পাম ভাৰতীয় জনতা পাৰ্টীয়ে, আৰু NDA 350ৰ পৰা 360টা ছিট পাব। এইটোৱে হ'ল আজিৰ দিনটোত মোৰ গোটেই কেলকুলেশ্যনটো। যিহেতু ইলেকশ্যন শেষ হৈ গ'ল, সেইকাৰণে মোৰ ভিতৰৰ ফালৰ পৰা মই এইখিনি কথা মই আপোনালোকৰ আগত জনাম। 370 বা 400 এতিয়া মোৰ হিচাপত ওলা নাই, কিন্তু এক্সিট পলত কি হয় মই নাজানো, বা কাইলৈ 4 তাৰিখৰ ৰিজাল্টত কি হয় নাজানো, কিন্তু মোৰ যিটো হিচাপ আছে 320টা আৰু 360টালৈকে হ'ব পাৰে। এই আজি অন্তিম পৰ্যায়ৰ ভোটদান কিছু সময়ৰ পাছত আৰু 15 মিনিটৰ পাছত শেষ হ'ব। প্ৰেক্টিকেলি ইয়াত 6:30 বজালৈকে থাকিব আৰু ইয়াৰ পাছতে আমাৰ এক্সিট পলৰ গোটেই হেৰিটো আহিব। কিন্তু আজি গোটেই কথাটো আমি লিখি শুনি দেখি যি বুজিছোঁ, আজি ভাৰতীয় জনতা পাৰ্টীয়ে মোৰ যি হিচাপ, মোৰ ব্যক্তিগত হিচাপ, এইটো কোনো দলীয় হিচাপ নহয়, আমি 320টা ছিট আমি পাম ভাৰতীয় জনতা পাৰ্টীয়ে, আৰু NDA 350ৰ পৰা 360টা ছিট পাব। এইটোৱে হ'ল আজিৰ দিনটোত মোৰ গোটেই কেলকুলেশ্যনটো। যিহেতু ইলেকশ্যন শেষ হৈ গ'ল, সেইকাৰণে মোৰ ভিতৰৰ ফালৰ পৰা মই এইখিনি কথা মই আপোনালোকৰ আগত জনাম। 370 বা 400 এতিয়া মোৰ হিচাপত ওলা নাই, কিন্তু এক্সিট পলত কি হয় মই নাজানো, বা কাইলৈ 4 তাৰিখৰ ৰিজাল্টত কি হয় নাজানো, কিন্তু মোৰ যিটো হিচাপ আছে 320টা আৰু 360টালৈকে হ'ব পাৰে।